মাজত মাত্ৰ কেইটামান মাহ তাৰপিছত অনুষ্ঠিত হ'ব দেশৰ সাধাৰণ নিৰ্বাচন। লোকসভা নিৰ্বাচনত নিৰ্বাচন খেলি কোনো কোনো হয়তো কোনোবা মন্ত্ৰী হ'ব, কোনোবা সাংসদ হ'ব, আন কোনোবা হয়তো এদিন প্ৰধানমন্ত্ৰী হ'ব, বা আন কোনোবা হ'ব দেশৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অথবা আন কোনো কেন্দ্ৰীয় মন্ত্ৰী। কিন্তু ইয়াৰ মাজতে চৰ্চিত কথাটো হ'ল যে ৰাহুল গান্ধীৰ বিষয়টো। ৰাহুল গান্ধী অসমলৈ আহিব, তাৰ মাজতে চৰ্চা হৈছে যে 8টাকৈ দিন 8টাকৈ নিশা ৰাহুল গান্ধী অসমত থাকি হয়তো তেওঁ নিৰ্বাচনৰ ৰণডংকা বজাবৰ, তাৰ জৰিয়তে তেওঁ হয়তো অসমত নিৰ্বাচন খেলিবলৈ মন মেলিব পাৰে। কিন্তু সঁচাকৈ ৰাহুল গান্ধীয়ে অসমত নিৰ্বাচন খেলিব নেকি বা সেই সন্দৰ্ভত বৰ্তমানলৈ কি ধৰণৰ চৰ্চা হৈছে সেয়া এই মুহূৰ্তত সবিশেষ জনাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছোঁ, ৰাজ্যবাসীক এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছোঁ যে ৰাহুল গান্ধী অসমলৈ আহি আছে আৰু 8টা দিনৰ বাবে ৰাহুল গান্ধী অসমলৈ আহিব। 8টা দিনৰ বাবে ৰাহুল গান্ধী অসমলৈ আহিব, তাৰ মাজতে চৰ্চিত কথাটো হৈছে যে ৰাহুল গান্ধীয়ে অসমলৈ আহি কি কি কাম কৰিব, সেয়া অতি গুৰুত্বপূৰ্ণ আৰু চৰ্চিত খবৰ এই মুহূৰ্তত। কাৰণ 8টাকৈ দিন, পুনৰ কৈছোঁ, 18 জানুৱাৰীত ৰাহুল গান্ধীয়ে অসমত প্ৰৱেশ কৰিব, তাৰপিছতে তেওঁ বিভিন্ন ঠাই ফুৰিব আৰু সেই ফুৰাৰ সময়তে তেওঁ হয়তো অসমৰ 14টাকৈ লোকসভা সমষ্টিত চকু দিব। এই 14টা লোকসভা সমষ্টিৰ মাজত অসমত এনে কিছু সমষ্টি আছে য'ত ৰাহুল গান্ধীয়ে হয়তো নিৰ্বাচন খেলা মন মেলিব পাৰে। এই কথাটো এইকাৰণে চৰ্চিত হৈছিল যে আজিৰ দিনটোত ফেচবুকত যথেষ্ট মন কৰিছিলোঁ যে ছ'চিয়েল মিডিয়াত চৰ্চা হৈছিল যে ৰাহুল গান্ধীয়ে অসমত নিৰ্বাচন খেলিব নেকি, তাক লৈ চৰ্চা হৈছিল। ৰাহুল গান্ধীয়ে অসমলৈ আহি কি কৰিব তাক লৈ চৰ্চা হৈছিল। ৰাহুল গান্ধীয়ে অসমলৈ আহি কি ধৰণে কাম কাজ আগবাঢ়াব তাক লৈ চৰ্চা হৈছিল। চৰ্চা হোৱা ডাঙৰ কথাটো হৈছে যে যি সময়ত বিজেপিয়ে আজিৰ দিনটোত ৰাজ্যিক কাৰ্যনিৰ্বাহক বৈঠকৰ সমান্তৰালকৈ জে পি নাড্ডা আৰু আন একাংশ নেতাই বিজেপিৰ হৈ যথেষ্ট প্ৰচাৰ চলোৱা পৰিলক্ষিত হয়। তেওঁলোকে বিজেপিৰ যিসমূহ কাম সেয়া যথেষ্ট বিশ্লেষণ কৰা পৰিলক্ষিত হয় আৰু ইয়াৰ লগতে বিজেপিৰ ভাল কামৰ লগতে বিজেপিৰ যিসকল নেতা আছে, যিসকল সদস্য আছে, কাৰ্যকৰ আছে, তেওঁলোকে বিভিন্ন ধৰণে বিভিন্ন মন্ত্ৰণা দিয়া পৰিলক্ষিত হয়। কলাক্ষেত্ৰৰ এই অনুষ্ঠানটোৰ মাজতে চৰ্চিত কথাটো হৈছে ৰাহুল গান্ধী অসমলৈ আহি আছে আৰু ৰাহুল গান্ধী অসমলৈ আহিব 18 জানুৱাৰীত। ৰাহুল গান্ধী অসমলৈ আহিব, পোনচাতে ৰাহুল গান্ধী অসমলৈ নাহে। ৰাহুল গান্ধীয়ে অসমলৈ অহাৰ পূৰ্বে উত্তৰ পূৰ্বাঞ্চলৰ আন কিছু ৰাজ্য ফুৰিব। কিন্তু কি কি ৰাজ্য ফুৰিব আৰু অসমলৈ আহি ৰাহুল গান্ধী ক'ত ক'ত যাব সেয়া আমি সবিশেষ জনাবলৈ চেষ্টা কৰিম। 8টাকৈ দিনত ৰাহুল গান্ধী ক'ত যাব, ক'ত থাকিব সবিশেষ কেৱল দা নিউজ পাছত আপুনি শুনিবলৈ পাব। এই মুহূৰ্তত আপুনি দেখিবলৈ পাইছে ৰাহুল গান্ধীৰ দৃশ্য আমি আগবঢ়াইছোঁ। এয়া হৈছে ৰাহুল গান্ধী। ৰাহুল গান্ধীয়ে ভাৰতজোৰ যাত্ৰা কৰিছিল, সমগ্ৰ দেশত চৰ্চিত হৈছিল। ৰাহুল গান্ধী ভাৰতজোৰ যাত্ৰা কেনেকৈ যথেষ্ট প্ৰতিক্ৰিয়া হৈছিল, তেওঁ দেশত এটা যথেষ্ট ভাল পৰিস্থিতি লাভ কৰিবলৈ সক্ষম হৈছিল। এই পৰিস্থিতি লাভ কৰি এবাৰ ৰাহুল গান্ধী ভাৰতজোৰ যাত্ৰাকৈ আগবাঢ়িছে আৰু সেয়া হৈছে তেওঁ ভাৰতজোৰো ন্যায় যাত্ৰা। এই ন্যায় যাত্ৰাৰ বাবে ৰাহুল গান্ধী প্ৰস্তুত হৈছে। ৰাহুল গান্ধী ভাৰতজোৰ যাত্ৰাৰ যি সফলতা, সেই সফলতাৰ পিছত তেওঁ এইবাৰ ভাৰতজোৰো ন্যায় যাত্ৰা কৰিব উত্তৰ পূৰ্বাঞ্চলৰ পৰা, নৰ্থ ইষ্টৰ পৰা, যি সময়ত অষ্টলক্ষ্মী বুলি নৰ্থ ইষ্টক মোদীয়ে কয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয়, সেই সময়তে 17 বিভিন্ন ধৰণে তেওঁ বিভিন্ন ধৰণে ফুৰা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত তেওঁ 17 তাৰিখে থাকিব উত্তৰ পূৰ্বাঞ্চলত আৰু একেধৰণে তেওঁ 14 জানুৱাৰীত তেওঁ মণিপুৰ পাব আৰু মণিপুৰৰ পৰা তেওঁ যাত্ৰা আৰম্ভ কৰিব। মণিপুৰৰ পৰা আৰম্ভ কৰিব ভাৰতজোৰো ন্যায় যাত্ৰা। কিন্তু মণিপুৰৰ পৰা আৰম্ভ কৰিলেও 18 তাৰিখে তেওঁ মণিপুৰৰ পৰা অসমত আহিব, অসমলৈ আহিব, তাৰমানে অসমৰ আমগুৰিলৈ আহিব। আমগুৰিৰ পিছত তেওঁ এই যি ভাৰতজোৰ ন্যায় যাত্ৰা, এই ন্যায় যাত্ৰা বিভিন্ন ধৰণে অসমৰ বিভিন্ন স্থানলৈ যোৱা পৰিলক্ষিত হ'ব। আৰু এই মুহূৰ্তত গুৰুত্বপূৰ্ণ কথাটো হৈছে যে ৰাহুল গান্ধী এই যাত্ৰাৰ মাজতে চৰ্চিত কথাটো হৈছে ৰাহুল গান্ধীয়ে অসমৰ নিৰ্বাচন খেলিব নেকি। এই চৰ্চিত কথাটোৰ যি বিশেষ যি তাৎপৰ্য, বিশেষ যি গুৰুত্ব, সেয়া আমি সবিশেষ জনাম। এই মুহূৰ্তত জনাবলৈ আৰম্ভ কৰিছোঁ। মন কৰিব, 20 জানুৱাৰীত গোগামুখৰ পৰা বগী নদী, লখিমপুৰ, লালুক, হাৰমতি হৈ অৰুণাচল ৰাজধানী ইটানগৰলৈ যাব ৰাহুল গান্ধী। একেধৰণেই 19 জানুৱাৰীত মাজুলীত দিনটো কটাব আৰু কটাই ঢকুৱাখানা গোগামুখত প্ৰৱেশ কৰিব। এইধৰণেই 20 জানুৱাৰীত তেওঁ অৰুণাচল প্ৰদেশৰ ৰাজধানী ইটানগৰ নিশাটো কটাব ৰাহুল গান্ধী। আৰু তাৰপিছতে 21 জানুৱাৰীত তেওঁ ৰাতিপুৱা ইটানগৰৰ পৰা গহপুৰ হৈ বিশ্বনাথ চাৰিআলি হৈ তেওঁ নিশা শোণিতপুৰত উপস্থিত হ'ব। আৰু এইধৰণেই 22 জানুৱাৰীত ৰাহুল গান্ধীয়ে কলিয়াবৰত এক বিশাল জনসভা সম্বোধন কৰিব আৰু সেইদিনাখনেই কলিয়াবৰ পৰা নগাঁও যাব, জাগীৰোদ যাব আৰু এইধৰণে আহিব। একেধৰণে ডাঙৰ কথাটো হৈছে যে বিভিন্ন সময়ত কংগ্ৰেছৰ বিভিন্ন বৈঠক অনুষ্ঠিত হয়। USTMত ইউনিভাৰ্চিটি অফ ছায়েন্স এণ্ড টেকনলজি যি মেঘালয়, তাত এটা তেওঁ অনুষ্ঠানত অংশগ্ৰহণ কৰিব। 23 জানুৱাৰীত তেওঁ সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিব। তাৰপিছতে তেওঁ প্ৰথমখন বিশেষ সভা USTMত হ'ব। তাৰপিছতে তেওঁ 2024 চনৰ যি নিৰ্বাচনৰ ইস্তাহাৰ, সেই সন্দৰ্ভত ৰাইজৰ সৈতে মত বিনিময় কৰিবলৈ আমাৰ কংগ্ৰেছৰ বিশেষ সূত্ৰ জনাইছে। আৰু কংগ্ৰেছৰ বিশেষ সূত্ৰলৈ জনোৱা অনুসৰি ৰাহুল গান্ধীয়ে এই সময়ছোৱাত কংগ্ৰেছৰ হৈ কোনে কোনে অসমত নিৰ্বাচন খেলিব সেই দিশত তেওঁ কিছু পৰ্যালোচনা কৰিব। কিন্তু ইয়াৰ মাজতে ৰাহুল গান্ধীয়ে নিজে নিৰ্বাচন খেলিব নি তাক লৈ কিছু চৰ্চা হোৱা পৰিলক্ষিত হৈছে। গতিকে সেই অনুসৰিয়ে 23 জানুৱাৰী দিনটো গুৱাহাটীত থাকিব ৰাহুল গান্ধী। আৰু তাৰপিছত তেওঁ সাজু হৈ নলবাৰীলৈ যাব আৰু নলবাৰী যোৱাৰ পিছত তেওঁ 24 জানুৱাৰী পুৱা নলবাৰীৰ পৰা তেওঁ বৰপেটা হৈ
তেওঁ বঙাইগাঁও যাব বৰপেটা হয়তো নিশাতে বঙাইগাঁও কটাব আৰু তেওঁ তাৰপিছত 25 জানুৱাৰীত তেওঁ পশ্চিমবংগৰ প্ৰৱেশ কৰিব 25 জানুৱাৰীত বঙাইগাঁও ধুবুৰী বক্সিহাট হৈ পশ্চিমবংগত প্ৰৱেশ কৰিব এইখিনিলৈকে খুব গুৰুত্বপূৰ্ণ কথাটো হৈছে যে বিভিন্ন সময়ত ৰাহুল গান্ধীয়ে পশ্চিমবংগৰ পিছত যে অসম বুলি কোনো এখন ৰাজ্য আছে সেই কথা নকয় বুলি বিজেপিয়ে অভিযোগ কৰে আৰু এই অভিযোগ যিমানে যি নহওক কিয় এই অভিযোগ যিধৰণে নহওক কিয় এই মুহূৰ্তত ডাঙৰ কথাটো হৈছে যে অসমলৈ আহিব ৰাহুল গান্ধী আৰু তেওঁ মণিপুৰ ইটানগৰ অৰুণাচল বা আন বিভিন্ন প্ৰান্তলৈ ৰাহুল গান্ধী যাব আৰু তাৰ লগতে তেওঁ হয়তো অসমত নিৰ্বাচন খেলিব নি তাক লৈ চৰ্চা হৈছে কিন্তু নিৰ্বাচন খেলে নেখেলে সেয়া তেওঁৰ কথা সেয়া ব্যক্তিগত কথা বা তেওঁ দলৰ কথা কিন্তু নিৰ্বাচন খেলিলে সেয়া অসমবাসীৰ কথা হ'ব কাৰণ অসমবাসীয়ে ভোট নিদিব পাৰে দিব পাৰে সেয়া অসমবাসীৰ তেওঁলোকৰ নিজৰ পচন্দৰ কথা গতিকে ৰাহুল গান্ধীয়ে অসমত নিৰ্বাচন খেলক বা নেখেলক সেয়া আমাৰ কোনো গুৰুত্বপূৰ্ণ কথা নহয় আজিৰ তাৰিখত কাৰণ যদি তেওঁ নিৰ্বাচন খেলে তেন্তে হয়তো সেয়া গুৰুত্বপূৰ্ণ কথা হ'ব তেওঁ যদি খেলাত নিশ্চিত হয় কিন্তু আজিৰ তাৰিখত সেয়া খেলক নেখেলক সেয়া ছ'চিয়েল মিডিয়াৰ চৰ্চা কেৱল এই ছ'চিয়েল মিডিয়াত যি চৰ্চা হৈছে সেয়া আমি জনাবলৈ চেষ্টা কৰিলোঁ ছ'চিয়েল মিডিয়াত হোৱা চৰ্চা অনুসৰি ৰাহুল গান্ধীয়ে হয়তো অসমত নিৰ্বাচন খেলিব পাৰে বা নেখেলিব পাৰে গতিকে পৰৱৰ্তী সময়ত সেয়া লক্ষণীয় হ'ব কিন্তু ডাঙৰ কথাটো হৈছে যে ৰাহুল গান্ধী অসমলৈ আহি 8টাকৈ নিশা তেওঁ উত্তৰ পূবত কটাব আৰু তাৰ লগতে তেওঁ হয়তো নিৰ্বাচনৰ যি ৰূপৰেখা সেয়া তৈয়াৰ কৰিব কিন্তু যিধৰণে নহওক ৰাহুল গান্ধীক বৰ্তমান বিজেপিয়ে বিভিন্ন ধৰণে পাপু বুলি কোৱা পৰিলক্ষিত হয় কিন্তু পাপু হয়নে নহয় সেয়া হয়তো তেওঁ 24 নিৰ্বাচনত তেওঁ তাৰ সেই যি পৰিচয় তেওঁ নিজৰ যি পৰিচয় সেয়া দিবলৈ সক্ষম হ'ব সেয়া আজি সকলোৱে আশা কৰিছোঁ আৰু আমি আশা কৰিছোঁ যে ৰাহুল গান্ধী যিধৰণে নহওক কিয় দেশত যিধৰণে ৰাহুল গান্ধী হওক বা আন নেতাই হওক দেশবাসীয়ে যাতে এগৰাকী সুযোগ্য নেতা লাভ কৰে সুযোগ্য প্ৰধানমন্ত্ৰী লাভ কৰে সেয়া সকলোৱে আশা কৰিছে গতিকে যিধৰণে নহওক কিয় নিৰ্বাচনত ভাৰতবাসীয়ে দেখুৱাব ভোটাৰৰ যি তেওঁলোকৰ যি শক্তি সেয়া দেখুৱাবলৈ সক্ষম হ'ব।